আঁকি আঁকি সর্বুয়ারী জনী। যদি সিহঁতে তাইক উভতাই নিদিয়ে তেতিয়া কি হ'ব? কিয় নিদিব? পইচা ডিমাণ্ড কৰিছে যিহেতু পইচা পালেই তাইক আমাৰ হাতত উভতাই দিব। যদি সিহঁতক পইচাই লাগে তেতিয়াহ'লে এতিয়ালৈকে ফোন কিয় কৰা নাই? তোৰ পৰা মই কথা উলিয়ামে। তোৰ হাতত দুটা অপশ্যন আছে, পইচা লৈ কবিনে ক'বালে এইটো বেয়া কাম কৰিছে, তাৰ শাস্তি সি পাবই। প্ৰথমতে তোক শাস্তি দি লওঁ। ক, মই বিশেষ নাজানো, কাৰ্তিকেহে জানিব। মই মাথো কিডনেপহে কৰাইছোঁ, ক'ত আছে কাৰ্তিকেহে জানিব। মই তিনিলৈকে কণিম, তাৰ পিছত কিন্তু গুলিয়াই দিম। চা, মূৰ্খামি নকৰিবি, মই মোৰ ছোৱালীৰ বাবে যুঁজি আছো। তই কাৰ বাবে যুঁজি আছ? পইচাৰ বাবেহে? পইচা মই তোক দিম। সৰু ছোৱালী যে অলপ চম্ভালা দিগদাৰ, সেইবাবে আমি বেছিদিন ৰাখিব নোৱাৰিম। উভতাই দিবলৈ মই তাইক কিডনেপ কৰোৱা নাই নহয়, তাইক আৰু সিহঁতে কেতিয়াও ঘূৰাই নাপায়। তেনেহ'লে আপুনি পইচা কিয় বিচাৰিছিলে? মই সিহঁতৰ আশা একেবাৰে নোহোৱা কৰিব বিচৰা নাই। এই দুমোজাত থকা সময়খিনি বহুত কষ্টদায়ক, আৰু সিহঁতে এই কষ্ট পাবই লাগিব। গোটেই পৰিয়ালটোৰ পৰা মই চকুৰ টোপনি কাঢ়িলোঁ, মুখৰ হাঁহি কাঢ়িলোঁ, সিহঁতে কেৱল কান্দিব। আৰু এটা আশাৰে বাট চাব যে ছোৱালীজনী কেতিয়া ঘৰলৈ আহিব। ইমান হিংসা কিয়?
যদি কারোবাক হসা সুন্দরে দি ভাল পোৱা যায় আর সেই প্রেমত বিশ্বাসঘাতকতা পোৱা যায় তেতিয়া সকলো সম্ভব। জ্ঞানক মই যিমান ভাল পাইছিলো তার সন্তানক মই সিমান হিংসা করো আর তাতকৈ কেইবাগুণো ঘৃণা করো মই তার ঘৈণীয়েকক। আপনি যি বিচাৰিছে সেয়ে হব, কেবল পয়সা অল্প বেশি লাগবে। মই কাকো শান্তিত থাকিব নিদিও। এইফালে অলপ দূর গলে দুজন লড়া দেখা পাব আর সিহতেই ছোৱালীজনীক রাখিছে। হব দে, মই বিচাৰি লম। প্ৰবালৰ হতুৱাই মই পইচাখিনি দি আছো, তই গৈ থাক। বৈভৱে মাইনাক উদ্ধাৰ কৰিলে। কি সঁচাকৈ কৈছা তুমি? সঁচাই কৈছো। তই ঠিকেই কৈছা দাদা, বৈভৱ জড়িত আছে। অকল জড়িত থকাই নহয়, সিয়ে মূল মানুহ। এয়া আপোনালোকে কি কৈ আছে? আহিছে ঘৰলে আমাৰ বুৱাৰী, আহিছে ঘৰলে আমাৰ বুৱাৰী। ছোৱালীজনী ক'ত আছে ক? ঐ আগুৱাই নাহিবি, ঐ আগুৱাই নাহিবি বুলি কৈছোঁ। ছোৱালীজনী ক'ত আছে? ছোৱালীজনী ভিতৰতে আছে। ভিতৰত? অঁ। হেল্ল' ময়ূৰী, মই উদ্ধাৰ কৰি আনিলোঁ। বৈভৱে মাইনাক উদ্ধাৰ কৰিলে। কি সঁচাকৈ কৈছা তুমি? সঁচাই কৈছো। <laughs>
তই ঠিকেই কৈছ দাদা, বৈভৱ জড়িত আছে। অকল জড়িত থকাই নহয়, সিয়ে মূল মানুহ। এয়া আপোনালোকে কি কৈ আছে? তেওঁ মোকলাই আনিলে আৰু এতিয়া তেওঁৰ ওপৰতে আপোনালোকে অপবাদ দি আছে? আসলতে সি আমাৰ তাৰ প্ৰতি থকা ধাৰণা সলনি কৰিবৰ কাৰণে এইবিলাক কৰি আছে। সি জানে যে এনেকুৱা সময়ত যদি সি উদ্ধাৰ কৰি আনে, সি আমাৰ চকুৰ আগত হিৰো হৈ যাব। তাক টকা পইচা নালাগে, সি কেৱল হিৰো হ'ব বিচাৰে। আপোনালোকৰ ভুল হৈছে, আকৌ বৈভৱক ভুল বুজি আছে আপোনালোকে। নাই ভুল বুজা, সকলোবোৰ কথা স্পষ্ট হৈ আছে। ৰাতিপুৱা কিডনেপাৰে কিডনেপ কৰিছে, সি কেনেকৈ বিচাৰি পালে? কিডনেপাৰে কিডনেপ কৰি আমাক পইচা ডিমাণ্ড কৰিলে, আমি পইচাৰ যোগাৰ কৰিলোঁ, তাৰপিছত কিয় পইচা নিবলৈ নাহিল? এইবিলাক সব প্লেনিং মতে হৈছে। কিডনেপাৰে কিডনেপ কৰিব আৰু আমি কন্দা কৰা কৰিম, আৰু সি উদ্ধাৰ কৰি আনি আমাৰ চকুৰ আগত গুলি দিব। তুমি কত পালা মালিক? আহক, মই দেখুৱাই আছো। আহিছে ঘৰলে আমাৰ বোৱাৰী, আহিছে ঘৰলে আমাৰ বোৱাৰী। কোনো নাই দেখোন, কিন্তু এড্ৰেছটোতো এইটোৱে দিছিল। হয়তো তুমি ক'ত পালা মালিক? আহক, মই দেখুৱাই আছো। আপোনালোকৰ ঘৰৰ কোনোবা হয় চাগে? অঁ হয়। মৃত্যুৰ আগতে মোক কেইটামান কথা কৈ থৈ গৈছে। আপোনালোকৰ আগত ক'ব দিছে। কি কথা? একদম চিনেমা দেখা দিছো দেই। গাত গুলি লগাৰ পিছতো অকলে জুইছে, এই মাৰিছে, এই মাৰিছে, এই মাৰিছে।
কিন্তু বাচ্চাটো এৰি দিয়া নাই। আৰু যেতিয়া গুলি লাগিল হেখত এটা পলাই গ'ল। আৰু মানুহজনে বাচ্চাটো মোৰ হাতত দিলে। ডিউটি কৈছে হ্যাঁ মোৰ ঘৰৰ মানুহ আহালে অলপ সময় তই ৰৈ দিবি। ৰবাচোন ৰবা তুমি কোন আৰু কিয় ইয়ালৈ আহিলা? মোৰ ঘৰে ওচৰতে খাব আহিছিলো। এটা কাজিয়া লাগি থকা দেখিলো, মই লুকাই আছিলো। মই মনে মনে চাই আছিলো, চাই থাকি দেখিছো আৰু এওঁ অকলেই যুঁজি আছে। সিহঁত পলাই যোৱাৰ পিছত মই আহিলো, আহোঁতে তেওঁ মোক বাচ্চাটো হাতত দিলে। লাজকী হৈ উগ্ৰ মিলৈ আহিছে বোৱাৰী।